হেল্ল' ভিউৱাৰ্ছ, ৱেলকাম টু মাই ইউটিউব চেনেল হাইজেক টেকন'লজিছ। আৰু মই প্ৰাঞ্জল আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আজি এটা আৰু এটা ইণ্টাৰেষ্টিং ভিডিঅ'। ইয়াত আমি আজি শিকিম কিদৰে আমি আইটেল এছ 42 ফোনৰ এফ আৰ পি আনলক ইজিলি কৰিব পাৰিম ইউ এম টি টুলৰ সহায়ত। আমি কিদৰে আইটেল এছ 42ৰ ফোনটোৰ এফ আৰ পি আনলক কৰিম আহকচোন চাওঁ। প্ৰথমতে মই আপোনালোকক দেখুৱাই দিছোঁ, ইয়াত এফ আৰ পি লক লাগি আছে, চাওক আপডেট বিচাৰি আছে, মানে ইয়াত স্কিপ বা নেক্সট কৰা অপশ্যন অহা নাই। ইয়াত মই ইণ্টাৰনেট কানেক্ট কৰি থৈছোঁ তথাপিতো অপশ্যনটো অহা নাই। তো আমি ইয়াক আনলক কৰিব লাগিব। তো আনলক কৰিবৰ কাৰণে আমি প্ৰথমতে ইয়াৰ বেক পেনেলটো খুলি ল'ব লাগিব। তাৰ আগতে আমি ফোনটোক পাৱাৰ অফ কৰি ল'ম। এতিয়া আমি বেক পেনেলটো খুলিম। এয়া চাওক, বেক পেনেলটো খুলি লৈছোঁ। এতিয়া বেটাৰী কানেক্টৰটো ৰিমুভ কৰি ল'ম। আৰু এইটো এটা কোৱালকম চিপছেটৰ ফোন হয়, গতিকে আমি ইয়াক ইডিএল টেষ্ট পইণ্ট কানেক্ট কৰিব লাগিব, তেতিয়াহে আমাৰ এই ফোনটো কম্পিউটাৰৰ লগত কানেক্ট হ'ব। তো ইয়াতে আপোনালোকক দেখুৱাই দিছোঁ, এই দুটা পইণ্ট দেখিছে, এই পইণ্ট দুটা হ'ল ইডিএল টেষ্ট পইণ্ট। আমি এই পইণ্ট দুটা টুইজাৰৰ সহায়ত এনেকৈ শ্বৰ্ট কৰিব লাগিব আৰু ইউএছবি কেবল কানেক্ট কৰিব লাগিব। কানেক্ট কৰিলে আমাৰ কম্পিউটাৰৰ লগত ফোনটো কানেক্ট হ'ব আৰু ইয়াৰ পিছত আমি ইউ এম টি টুলৰ সহায়ত ইয়াক আনলক কৰিম। তো আহকচোন আমি কম্পিউটাৰ স্ক্ৰীণলৈ যাওঁ। আমাৰ হৈ গৈছে কমপ্লিট প্ৰচেছ। এতিয়া আমি ইউএছবি ৰিমুভ কৰি দিম, বেটাৰী কানেক্টৰটো আকৌ প্লাগ ইন কৰি দিম। ইয়াক আমি এতিয়া পাৱাৰ অন কৰি চাম। ফোনটো অন হ'বলৈ লৈছে। দেখিছে আমাৰ গুগল আইডি এতিয়া বিচৰা নাই, তাৰ মানে আমাৰ এফ আৰ পি লক ৰিমুভ হৈ গৈছে। ইয়াত দেখা পাইছে আমি ফোনটো আনলক কৰি আমাৰ ফোনটো আনলক হৈ গৈছে। তো আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে মোক কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদিহে ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক কৰি দিব, আৰু যদি ভাল পোৱা নাই তেনেহ'লে ডিছলাইক কৰি দিব। আৰু আগলৈ এনেধৰণৰ ভিডিঅ'বিলাক পাই থাকিবৰ কাৰণে আপোনালোকে মোৰ ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰি দিব। আজিলৈ আহিছোঁ, ধন্যবাদ।